27 বছৰীয়া পুৰণী এটা হত্যাকাণ্ড কোনে কিয় হত্যা কৰিছিল সাংবাদিক কমলা হৈকিয়াক খুল খাব নেকি ৰহস্যৰ দুৱাৰ 1991 চনৰ 9 আগষ্ট অৰ্থাৎ 27 বছৰৰ আগত আজিৰ দিনটোতে নৃশংসভাৱে হত্যা কৰা হৈছিল সাংবাদিক কমলা হৈকিয়াক আলফাৰ বিৰুদ্ধে কলম চলোৱাৰ বাবে সাংবাদিক গৰাকীক আলফাই হত্যা কৰা বুলি অভিযোগ উত্থাপিত হৈছিল সেই সময়ত আলফাৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশত শিৱসাগৰ জিলা সমিতিয়ে নৃশংসভাৱে হত্যা কৰিছিল কমলা হৈকিয়াক এই সন্দৰ্ভত শিৱসাগৰ থানাত 291/1991 নম্বৰৰ গোচৰ ৰুজু হৈছিল যদিও এই নৃশংস হত্যাকাণ্ডৰ আঁৰত কোন সেয়া 27 বছৰে চিনাক্ত নহ'ল কোন আছিল হত্যাকাৰী অনুপ চেতিয়াই মানে তেখেতে যোৱাবাৰ ইয়াতে প্ৰেছ ক্লাবত তেখেতে মানে পাব্লিকলি ডিক্লেয়াৰ কৰিছিলে যে এইটো আলফাৰ দ্বাৰা সংঘটিত হৈছিলে কিন্তু এইটো চেণ্ট্ৰেল কমিটিৰ ইয়াত কোনো অনুমোদন নাছিলে আৰু সেই কথাটো আমাৰ ডিষ্ট্ৰিক্ট শিৱসাগৰ জিলা সমিতি আলফাৰ সমিতিয়েহে সিদ্ধান্ত মৰ্মে এইটো হত্যাকাণ্ড হৈছিলে আৰু দেউতা যিটো ঢুকাইছিলে 1991ত সেই সময়ত শিৱসাগৰ জিলাৰ আলফাৰ কামাণ্ডাৰ আছিলে কুশল দুৱৰী জয়ন্ত হাজৰিকা তাৎপৰ্যপূৰ্ণভাৱে 1996 চনত আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই গুৱাহাটী প্ৰেছ ক্লাবত ৰাজহুৱাভাৱে মন্তব্য কৰিছিল কমলা হৈকিয়াক শিৱসাগৰ জিলা সমিতিয়ে হত্যা কৰা বুলি কিন্তু এই বিষয়ে অজ্ঞ আছিল আলফাৰ কেন্দ্ৰীয় সমিতি সেই সময়ত আলফাৰ শিৱসাগৰ জিলা সমিতিৰ কামাণ্ডেণ্ট তেতিয়াৰ দুৰ্ধৰ্ষ আলফা নেতা এতিয়াৰ বিজেপি বিধায়ক জয়ন্ত হাজৰিকা ওৰফে কুশল দুৱৰীৰ নাম এই হত্যাকাণ্ডত সাঙুৰ খাই পৰিছিল কিন্তু নিউজ 18ৰ সৈতে হোৱা এক এক্সক্লুচিভ সাক্ষাৎকাৰত এই কথা অস্বীকাৰ কৰিছে কুশল দুৱৰীয়ে কুশল দুৱৰীৰ ভাষ্য অনুসৰি কোনো কালে শিৱসাগৰ জিলা সমিতিৰ কামাণ্ডেণ্ট পদত তেওঁ অধিষ্ঠিত হোৱা নাছিল কুশল দুৱৰীৰ মতে তেওঁৰ বিৰুদ্ধে এয়া ৰাজনৈতিক ষড়যন্ত্ৰ মানে কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰাই ঘোষণা কৰিছিলে নেকি কমলা শইকীয়াক আলফাই হত্যা কৰিছে বুলি গতিকে আৰু তেওঁ এটা কথা মোক কৈ আছে যে কুশল দুৱৰী সেই সময়ত জিলাৰ কামাণ্ডেণ্ট আছিলে তো মোৰতো মনত নাই আলফাই মোক কেতিয়াও কামাণ্ডেণ্টৰ দায়িত্ব দিয়া নাই শিৱসাগৰ জিলা কামাণ্ডেণ্ট মই কেতিয়াও হোৱাই নাই এই 27 বছৰীয়া পূৰ্বৰ হত্যাকাণ্ডৰ সন্দৰ্ভত শিৱসাগৰ আৰক্ষীৰ ভূমিকাও আছিল ৰহস্যজনক হত্যাকাণ্ড সন্দৰ্ভত কোনো তথ্য প্ৰমাণ নোপোৱা বুলি শিৱসাগৰ আৰক্ষীয়ে 1998 চনত আদালতত দাখিল কৰিছিল প্ৰতিবেদন এই গোচৰটো পৰৱৰ্তী সময়ত পুনৰ মুকলি কৰা হৈছিল আৰক্ষীয়ে কৈছিল যে হত্যাকাৰীৰ ক্লু পোৱা গৈছে কিন্তু পৰৱৰ্তী সময়ত 2008 চনত আদালতত দাখিল কৰা হয় এই হত্যাকাণ্ডৰ কোনো তথ্য প্ৰমাণ আৰক্ষীয়ে লাভ কৰা নাই ৰহস্যজনকভাৱে এইখিনি সময়ত কিন্তু কোনো অভিযোগনামাও দাখিল কৰা নাছিল শিৱসাগৰ আৰক্ষীয়ে সম্প্ৰতি 27 বছৰৰ পিছত CBI তদন্ত বিচাৰি কমলা হৈকিয়াৰ পৰিয়ালে গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰিছে আদালতে ইতিমধ্যেই এই গোচৰৰ ষ্টেটাছ ৰিপৰ্ট 4 সপ্তাহৰ ভিতৰত জাৰি কৰাৰ নিৰ্দেশ জাৰি কৰিছে ৰাজ্য চৰকাৰক আশা কৰা হৈছে পুনৰ মুকলি হ'ব নিৰ্ভীক সাংবাদিক কমলা শইকীয়া হত্যাকাণ্ডৰ চাঞ্চল্যকৰ অধ্যায় কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে শিৱসাগৰৰ পৰা অনন্ত স্মিথৰ সহযোগত অগ্নিপ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট